এইটো বিল্ডিং হয় আৰু আমি এইটো গেটেৰে ভিতৰত সোমাম। খুব ধুনীয়াকৈ একদম একদম বাগিচা চাগিচা ৰাখিছে, এইটো কমপ্লিট ভিডিঅ'। আৰু এইফালে পুৰা একদম বাগিচা টাইপ ৰাখিছে, খুব ধুনীয়াকৈ কমপ্লিট একদম বাগিচা, ফুল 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 ধুনীয়াকৈ ৰাখিছে, একদম গাৰ্ডেন চাৰ্ডেন। আৰু এইটো খুব ধুনীয়া, এইখিনিয়ে। আৰু আমি এতিয়া ভিতৰত প্ৰৱেশ কৰিম, ঘৰটোৰ ভিতৰত। মই অকণমান লৈছোঁ, মানে ভাল লাগিছে, ধুনীয়া। আৰু এইফালেদি গৈ ঘৰটো আপোনাৰ আছে, এইফালেদি গৈ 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 এইটো ঘৰ, এইটো। চ' আমি এতিয়া ভিতৰত প্ৰৱেশ কৰিম। হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট চাৰ্ভিচ। ফ্ৰেণ্ডছ, আজি আপোনাক 2 BHK এটা ইণ্ডিভিজুৱেল হাউচ দেখাব গৈ আছোঁ, যিটো আছে আপোনাৰ সার্ভে এরিয়া, আর ইয়ার রেন্টটো 9500 দি দিব। খুব ধুনিয়া ঘর, আর আজিয়ে ঘরটো রেন্টত লোক। কমপ্লিট ভিডিওটা চাই দেব, সো কমপ্লিট ভিডিওটা চাই দেব, লেটস গো। এইটো আপনার মেইন ডোর হয়, এফালে আমি সোমাম। ইয়াতে আপনার একটা হল রুম আছে, দেখিছে খুব ধুনিয়া হল রুম। হ্যাঁ, এইটো হল রুম হয়, কমপ্লিট হল রুম। আৰু আমি চিধা গ'লে ইয়াতে আপোনাৰ বেচিন ৰাখিছে, বেচিন, পানীৰ বেচিন, পানীটো ভাল। আৰু এইফালে ৰাইট হেণ্ড চাইডে কিটচেনটো আছে, এইটো কিটচেন চাই লওক, কিটচেনৰ স্পেচটো। আৰু পানীৰ টেপ দিয়া আছে এটা, পানীটো ভাল। আৰু এইফালে আপোনাৰ কিটচেনৰ হেৰি দিয়া আছে, শ্লাব ক্লাব দিয়া আছে, ওপৰতো শ্লাব ক্লাব আছে। আৰু এফালেদি গৈ ৰাইট হেণ্ড চাইডে এইটো আপোনাৰ মস্ত ডাঙৰ বেডৰুম হয়, মস্ত ডাঙৰ বেডৰুম। অলপ আন্ধাৰ হৈছে, বাল্ব চাল্ব নাই, খুলি লৈছে। এইটো কমপ্লিট বেডৰুম, ঘৰটো অলপ আন্ধাৰ হৈ আছে। আৰু এইফালে এটা ৰুম আছে, এইফালে এটা ৰুম আছে, এইফালে এটা ৰুম আছে। আৰু এইটো চাইডত টয়লেটটো আছে, এইফালে গ'লে টয়লেট, এইটো টয়লেট হয়। ইয়াতো এটা বেচিন দিয়া আছে, তাতে আপোনাৰ লুকিং গ্লাছ আছে। এইটো ৱেষ্টাৰ্ণ টয়লেট হয়, আৰু এইটো দিয়া আছে। এইটোৱে ঘৰ, আৰু ইয়াৰে ৰেণ্টটো, এইটো 2 BHK, আৰু ইয়াৰে ৰেণ্টটো ৰাখিছে 9500। বাছ, এইখিনিয়ে ভিডিওটো, এইখিনিয়ে আছিল। আশা কৰোঁ ভিডিঅ'টো ভাল পালে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটোত প্ৰথমবাৰৰ কাৰণে যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই গুৱাহাটী চিটিত ক'ত কেনেকৈ ধৰণৰ ভাড়া ঘৰ পোৱা যায়, ৰেণ্টেড হাউচ পোৱা যায়, ফ্লেট চেল হয়, এই 2Z ইনফৰ্মেশ্যন অসমীয়া ভাষাত চাবলৈ আজিয়েই চেনেলটো ছাবস্ক্ৰাইব কৰক। অ'কে, বাই বাই, সবাই শ্বেয়াৰ কৰক।